এতিয়া মানে কেস টাইনে কল মু মানুটো এ বদমাস টাইলে লৈ এইটো আজি যাত্ৰাৰ লগৰি এয়ারবাস আহি পাই গল শিবহাগৰ আৰু এই বাছতে আছে আমি আজি যাত্ৰা এইয়া আছে ৰূপম দা এইফালে অলপমান আপোনালোকক বাছৰ ভিতৰখন দেখাই দিওঁ ওপৰত শ্লিপাৰ এইফালে আৰু এইফালে আমাৰ ছিট 16-17 মজা মজা সোমাই লওক বহুত দিনৰ পৰা ভাবি আছিলোঁ আপোনাৰ লগত মানে এটা হ'ব বুলি আৰু আজিও কেনেকৈ মিলিছে আপুনিও এফালৰ পৰা আহিছে ময়ো আপোনাক ফোন কৰিছোঁ মানে মিলি গৈছে একচুৱেলি অলপমান চাগে নইজ অকণমান থাকিব আমি ভিতৰত গৈ ভালকৈ কথা পাতিম এনেই সৰুকৈ কথা এটা সোধোঁ ইয়াতে অকণমান পাতোঁ যে বাছখন সদায় চলাই গৈ থকা হয় আপুনি চলাই থাকে সদায় চলায় পাঞ্জাৱৰ পৰা ইমান দূৰলৈ চলাইছে আমনি নালাগে নে কোনোবা এদিনা এইটো ভাল কুৱেশ্যন কৰিলে এইটো কুৱেশ্যন মোক কোনেও কৰা নাই আচলতে কথাটো এনেকুৱা হয় এই কামটো যেতিয়া মই এই ছিটটোত বহোঁ আৰু যেতিয়া মই ষ্টিংডালত দৌৰোঁ যেতিয়া বাছখনে গতি কৰে মই জীয়াই থকা এটা প্ৰেৰণা পাওঁ আৰু এইটো কাম মোৰ কাৰণে কেতিয়াও আমনিদায়ক হ'ব নোৱাৰে মোক যদি তুমি এতিয়া কোৱা ৰূপম দা আমি এটা কাম কৰোঁ বলক আমি চেন্নাই যাওঁগৈ মই এবাৰ তোমাৰ নাম নকওঁ আমি গৈছোঁ মানে মই চলোৱাটোৰ সময়ত সুখ পৃথিৱী দেখোঁতে নাপাওঁ বাই হাৰ্ট কৈছোঁ মই গাড়ী চলোৱাৰ সময়ত সুখ আৰু পৃথিৱী দেখোঁতে বিচাৰি নাপাওঁ কণ্টিনিউৱাছলি চলাই থাকিলে মাজে মাজে অলপ আমনি লাগে য'ত আমি চেঞ্জ কৰি লওঁ কিন্তু গাড়ী চলাই মই আমনি জীৱনত কিন্তু আমি মৰা আগমুহূৰ্তলৈকে নাপাওঁ মই এইটো গেৰাণ্টি দিলোঁ আজি ৰখাইছে হোটেল চেলিব্ৰেশ্যনত এইয়া জাজি ইমানে ভাল লাগিছিল মই তেতিয়া ৰুমৰ পৰা যদি ৱাশ্বৰুমতো যাওঁ বুকখন হাতত লৈ যাওঁ মানে পেজটো উইচ নকৰো তেনেকুৱা আছিলে লগ পাই ভাল লাগিল ৰূপম দাক মই সেইখন বাছৰ পৰা লগ কৰিবলৈ আহিছো এতিয়া মানে কেছটো এনেকুৱা হ'ল মোৰ মানুহটো এ বদমাস ষ্টাইল আহিলে এইটো কোন চিনি পাইছে ইয়াৰ নাম হ'ল ধন আমাৰ কিতাপত যে আছিলে মোৰ আটাইতকৈ মৰমৰ ড্ৰাইভাৰ এইটোৱে ধন ধন এটা চবকে এটা হাই কৰি দে আৰু চবকে এটা মানে মৰম দি দে ৰূপম দাই এটা সুন্দৰকৈ আমাৰ আজি চাহ খুৱাই দিছে চাহ এইয়া বিস্কুট বিস্কুট আহিছে এইফালে এইয়া বিস্কুট আৰু পইচা কিন্তু ৰূপম দাই দিছে দেই আহিলে চাহ খাব এইফালে আহিছে এজন আহি গ'ল গৰম গৰম চাহ আৰু খাই আছোঁ চুপাৰত ৰাতি এতিয়া এটা বাজিব হৈছে আৰু চবেই একদম চাহ হাতত হাতে হাতে চাহ এইফালে চাহ খাই আছে ভাইটিয়ে এইফালে চাহ খাই আছে আৰু এইফালেও চাহ চবেই চাহত কোহা মাৰি মাৰি গৈ আছোঁ বাছৰ এটা ৰাউণ্ড ট্ৰিপ এয়াৰবাস এনেকৈ আহি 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 আমি পাই গৈ গুৱাহাটী আৰু খুব ধুনীয়াকৈ এতিয়া নামিম আৰু ৰূপম দাক বাই বাই কৈ ল'লোঁ চ' ইয়াৰ আহি পালো গ'লোঁ খানাপাৰা খানাপাৰাত ধুনীয়াকৈ এতিয়া গাড়ী ৰখাইছে ৰখাই মই নামিম
গেম ভিলেজত সো গৈ গৈ গেম ভিলেজত নামো দিয়ক ব্লগটো ইমানতে সামৰিছোঁ ধন্যবাদ আপোনালোকে শেষলৈকে চোৱাৰ বাবে থেংক ইউ